নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ এজুকে জিকেলৈ কেনে আছে আপোনালোক আশা কৰিছোঁ আটাই ভালে আছে হাইস্কুলৰ পাঁচ হাজাৰ সাতশ ছয়চল্লিছটা নিয়মীয়া স্নাতক শিক্ষক পদৰ নিযুক্তি প্ৰক্ৰিয়া চলি আছে ইতিমধ্যে প্ৰথমখন প্ৰভিচনেল মেৰিট লিষ্ট পাব্লিছ হৈছে আৰু প্ৰথম মেৰিট লিষ্ট পাব্লিছ হোৱাৰ পিছত সমগ্ৰ ৰাজ্যজুৰি বহু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল কাৰণ বহু বিসংগতিপূৰ্ণ তালিকা আমি দেখিবলৈ পাইছিলোঁ ক'ৰবাত হয়তো কোনোবাই বি এডত এশ নম্বৰ পৰাও আমি দেখিবলৈ পালোঁ ক'ৰবাত কমপ্লেইন আহিল যে কোনো প্ৰাৰ্থীয়ে ভুৱা প্ৰমাণ পত্ৰ দাখিল কৰিছে হয়তো সেই ভুৱা প্ৰমাণ পত্ৰ আছিল এক্সপেৰিয়েঞ্চৰ নাইবা ই ডব্লিউ এছৰ ইত্যাদি বিভিন্ন খবৰ আমি প্ৰথম মেধা তালিকা প্ৰস্তুত হৈ আপলোড হোৱাৰ পিছতেই লাভ কৰিবলৈ ল'লোঁ তাৰ মাজতে এটা ভাল খবৰ আহিছে আজি আৰু এই ভাল খবৰটো জনাবলৈ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে এটি অনুৰোধ যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকেনটো প্ৰেছ কৰি অল ভিডিঅ' চিলেক্ট কৰিবলৈ নাপাহৰিব এই ন'টিফিকেশ্যনখনলৈ মন কৰিব এইখন মৰিগাঁও জিলাৰ আই এ এছ অফিচৰ ফালৰ পৰা জাৰি কৰা হৈছে এইখন অফিচিয়েল অৰ্ডাৰ এখন আৰু আজিৰ তাৰিখতে এই অৰ্ডাৰখন জাৰি কৰা হৈছে আৰু ইয়াতে কি লিখিছে দ্য ফলয়িং অফিচাৰ্ছ এমপ্লয়িজ আৰ হিয়াৰ বাই এণ্টাৰষ্টেড To smooth conducting for re verification of documents in respect of TED qualified candidates for the post of graduate teacher arts and science on 24 12 2020 at 9 30 a.m. at DO Conference Hall Morigao. The employees are directed to report to the inspector of schools MDC Morigao on or before 9 a.m. positively. Kailui চৌব্বিছ বাৰ দুহেজাৰ বিছত ৰাতিপুৱা চাৰে ন বজাৰ পৰা ডকুমেণ্টসমূহৰ ৰিভেৰিফিকেশ্যন হ'ব মৰিগাঁও জিলাত যিসকল প্ৰাৰ্থীয়ে এপ্লাই কৰিছিল গ্ৰেজুৱেট টিচাৰৰ বাবে তেওঁলোকৰ নথি পত্ৰ আকৌ এবাৰ পৰীক্ষা কৰা হ'ব কিন্তু এইবাৰ প্ৰাৰ্থীসকলে আকৌ এবাৰ যাব নালাগে সেই নিৰ্দিষ্ট জিলাখনলৈ যিহেতু বহু কমপ্লেইন আহি আছিল তাৰ পৰিপ্ৰেক্ষিতত মৰিগাঁও জিলাৰ যিগৰাকী ইনস্পেক্টৰ স্কুলছ অৰ্থাৎ আই এ এছ অফিচাৰ আছে কমল গগৈ ছাৰ তেখেতে এটা ভাল পদক্ষেপ হাতত লৈছে সোতৰগৰাকী ব্যক্তিক নিযুক্তি দিছে এই বিশেষ কামটোৰ বাবে যে মৰিগাঁও জিলাত যিসকল প্ৰাৰ্থীয়ে গ্ৰেজুৱেট টিচাৰ আৰ্টছ এণ্ড ছাইন্সৰ বাবে ডেট কোৱালিফাইড কেণ্ডিডেটসকলে এপ্লাই কৰিছে তেওঁলোকৰ ডকুমেণ্টসমূহ ৰিভেৰিফিকেশ্যন হ'ব লাগে আৰু আমি আশা কৰোঁ এই ব্যৱস্থা বাকী জিলাসমূহেও গ্ৰহণ কৰিব আৰু এইখিনি কৰাৰ ফলতেই যিসমূহ বিসংগতি ধৰা পৰিছে পৰৱৰ্তী যিসমূহ প্ৰভিচনেল মেৰিট লিষ্ট ওলাব তাত বাদ পৰি যাব আৰু শেষত এখন শুদ্ধ আৰু নিকা লিষ্ট আমি পাম আৰু সকলোৱে কেৱল মেধাৰ বলধহে নিযুক্তি লাভ কৰিব আৰু আমি এইখিনি আশা কৰিছোঁ দ্বিতীয়খন মেধা তালিকা এইকেইদিনৰ ভিতৰতে ওলোৱাৰ কথা কাইলৈ পৰহিলৈ ওলোৱাৰ সম্ভাৱনা আছে হাণ্ড্ৰেড পাৰ্চেণ্ট চিউৰিটি আমি দি দিওঁ আৰু তাৰ মাজতে এইটো এটা ভাল খবৰ হৈ ওলাই আহিছে আশা কৰিছোঁ আপোনালোকে খবৰটো নিশ্চয়কৈ ভাল পাব ভাল পালে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব আর যদি এতালে আমার চ্যানেলটা সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব করে দেবো ভিডিওটি ইমানতে শেষ করছো থ্যাংকস ফর ওয়াচিং